নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই অসম পুলিচ হওক, টেট হওক বা APRO হওক বা ABUB হওক বা চাব ইন্সপেক্টৰে হওক, যিটো NCERT বুকৰ ওপৰত মেইনলি কুৱেশ্যনছ অহা দেখা যায়, আপোনালোকেও জানে জিকেৰ ওপৰত, মই আজি ক্লাছ এইটৰ জিকেৰ সাৰমৰ্মখিনি লৈ আহিছোঁ সমাজ অধ্যয়নৰ। আপোনালোকে চাওক, প্ৰথমতে প্ৰশ্নকেইটা চাম, তাৰপিছত আমি উত্তৰকেইটা চাম থিয়ৰিটিকেলি চাওক। যদি এইকেইটা উত্তৰ আপোনালোকে জানে তেনেহ'লে ভিডিঅ'টো চাবলৈ কোনো দৰকাৰ নাই, আৰু যদি আপোনালোকে নাজানে তেনেহ'লে ভিডিঅ'টো চাওক। আৰু ইয়াৰ পৰা যদি PDFটো লাগে তেনেহ'লে PDFটো মই ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব। তো চাওক এইকেইটা প্ৰশ্নৰ উত্তৰ আপোনালোকে। উত্তৰ ভাৰতত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক কোন আছিল, তাৰপিছত এনেকৈ আছে, মোৰ তাত 26টা কুৱেশ্যন আছে টোটেল। ৰামচৰিত মানস কোনে ৰচনা কৰিছিল, শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কিমান খ্ৰীষ্টাব্দত হৈছিল, মই লাহে লাহে স্ক্ৰল ডাউন কৰি দিছোঁ যিহেতু শেষত আমি আলোচনা কৰিম পঢ়াৰ পিছত। গতিকে আপোনালোকে চাওক এইকেইটা, আপোনালোকে পোষ্ট কৰি চাব। যদিহে আপোনালোকে এইকেইটাৰ উত্তৰ জানে তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাবলৈ ইমান দৰকাৰ নাই, আৰু যদিহে নাজানে তেনেহ'লে আপোনালোকে নিশ্চয়কৈ ভিডিঅ'টো চাওক যাতে পৰীক্ষাত যিকোনো ধৰণৰ এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে আপোনালোকে পাৰে। তো তলত উত্তৰমালা আছে, গতিকে আমি আহোঁ ইয়াৰে থিয়ৰিটিকেলি। বন্ধু বান্ধৱীসকল, মই অলপ স্পীডত ক'বলৈ চেষ্টা কৰিম, আপোনালোকে যদিহে ভিডিঅ'টো বেছি স্পীড হয় তেনেহ'লে আপোনালোকে শ্ল' কৰি ল'ব। চাওক, প্ৰথমতে যিটো সমাজ অধ্যয়নৰ প্ৰথম চেপ্টাৰ আছে, নৱধৰ্মীয় ভাৱধাৰাৰ অধ্যয়ন। তো ইয়াতে কি আছে যে উত্তৰ ভাৰতত বিশেষকৈ হিন্দী ভাষী অঞ্চলত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক আছিল ৰামানন্দ। গতিকে উত্তৰ ভাৰতত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক কোন আছিলে, তেখেতৰ নাম হ'ল ৰামানন্দ, আপোনালোকে মনত ৰাখিব। আৰু কবিৰদাস আছিল এওঁৰ অন্যতম শিষ্য। আৰু কবিৰক কি মুছলমানসকলে কি বুলি জানিছিলে, চুফি সাধক বুলি কৈছিলে, আৰু হিন্দুসকলে ৰামভক্ত বুলি স্বীকাৰ কৰিছিলে। তাৰপিছত আহিম নেক্সট তুলসীদাসৰ ক্ষেত্ৰত, যে তুলসীদাসৰ ক্ষেত্ৰত কি হৈছে যে তুলসীদাস ৰামানন্দৰ এজন সাৰ্থক উত্তৰাধিকাৰী আছিলে, ৰামচৰিত মানস ৰচনা কৰিছিলে। খুব ইম্পৰ্টেণ্ট হয় এইটো, মই কুৱেশ্যন বনোৱা আছে ইয়াৰ ওপৰত। গতিকে ৰামচৰিত মানস ৰচনা কোনে কৰিছিলে, সেইটো হ'ল তুলসীদাসে। আৰু 1449 খ্ৰীষ্টাব্দত অসমীয়া কলা সংস্কৃতিৰ প্ৰাণস্বৰূপ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হয় বৰদোৱাৰ ওচৰৰ আলিপুখুৰী। আপোনালোকে জানে এইবিলাক কিমান ইম্পৰ্টেণ্ট হয়। নেক্সট আছে চেপ্টাৰ মধ্যযুগৰ অসম। মধ্যযুগৰ অসমৰ পৰা কি ইম্পৰ্টেণ্ট আছে চাওক, 1250 খ্ৰীষ্টাব্দত কামৰূপৰ ৰজা সন্ধাৰ ৰাজত্বকালত বংগৰ চুবেদাৰ ইখতিয়াৰুদ্দিন মালিক উজবেক টুগ্ৰিল খা বা টুগ্ৰিল খা মনত ৰাখিব, যদি ইমান দীঘল নাম মনত নাথাকে, কামৰূপ আক্ৰমণ কৰে। ইয়াৰ পৰা কুৱেশ্যন হ'ব যে কামৰূপ কোনজন ৰজাৰ দিনত আক্ৰমণ কৰিছিলে টুগ্ৰিল খাই, সেই যাব সন্ধাৰ ৰজাৰ দিন কিমান চনত, 1257 খ্ৰীষ্টাব্দত। বন্ধু বান্ধৱীসকল, আৰু কোচ ৰজা নেক্সট কি, কোচ ৰজা নৰনাৰায়ণে 1562 খ্ৰীষ্টাব্দত আহোম ৰাজ্য আক্ৰমণ কৰে, আৰু এখেতৰ ৰাজত্বকালত ইংৰাজ ভ্ৰমণকাৰী কোন আছিলে, ৰাল্ফ ফিটছে। কোচ ৰাজ্যৰ আৰ্থ সামাজিক অৱস্থাৰ ওপৰত মূল্যৱান টোকা লিখি থৈ গৈছিলে। আহিব পাৰে ইয়াৰ পৰা কুৱেশ্যনছ। নেক্সট কুৱেশ্যন, এইটো চাব ইন্সপেক্টৰটো অহা দেখা গৈছিলে যে কিমান খ্ৰীষ্টাব্দত ইংৰাজসকলে কছাৰী ৰাজ্য নিজৰ আধিপত্যলৈ লৈ গৈছিলে, 1732 খ্ৰীষ্টাব্দত, আপোনালোকে মনত থাকিব। আৰু চাওক চৌহানলৈকে কোন আছিলে, তুলাৰাম নামৰ সেনাপতি এজনক কাছাৰৰ উত্তৰ অংশত কৰতলীয়া শাসনকৰ্তা হিচাপে পাতিছিলে ইংৰাজসকলে। আৰু কামৰূপ ৰজা, আৰু আছে নেক্সট বৈদ্যগড় কোনে নিৰ্মাণ কৰিছিলে, কামৰূপ ৰজা বৈদ্যদেৱে বৈদ্যগড় নিৰ্মাণ কৰিছিলে। যদি আপোনালোকে এই ভিডিঅ'টো খুব ভালদৰে চায় তেনেহ'লে আপোনালোকে মই যিকেইটা কুৱেশ্যন দিছোঁ সেইকেইটা ইজিলি আপোনালোকে কৰিব পাৰিব। নেক্সট চাওক, ইয়াতে অসমৰ আৰ্থ সামাজিক জীৱনলৈ মধ্যযুগৰ শাসকসকলৰ বৰঙণিৰ ফালৰ পৰা, যে মহামানিকৰ পৃষ্ঠপোষকত মাধৱ কন্দলীয়ে অসমীয়া ভাষাত ৰামায়ণ ৰচনা কৰিছিলে। ইয়াতে দুটা কুৱেশ্যন হ'ব পাৰে যে অসমীয়া ভাষাত ৰামায়ণ কোনে ৰচনা কৰিছিলে, মাধৱ কন্দলীয়ে, আৰু কাৰ পৃষ্ঠপোষকতাত, সেইটো হ'ব মহামানিকৰ পৃষ্ঠপোষকতাত। প্ৰথমতে বুৰঞ্জীসমূহ টাই আহোম ভাষাত লিখা হৈছিলে আৰু তাৰপিছত অসমীয়া ভাষা। তাৰপিছত হস্তিবিদ্যানৰ পুথি কোনে লিখিছিলে, সুকুমাৰ বৰকাইঠে, শিৱসিংহৰ ৰাণী অম্বিকাৰ আজ্ঞামতে। তো শিৱকৰ ঘনীয়াক আছিল ৰাণী অম্বিকা। তো এই দুখৰ আজ্ঞামতে সুকুমাৰ বৰকাইঠে হস্তিবিদ্যানৰ পুথি ৰচনা কৰিছিলে। দিলবৰাৰো দুচাৰিটাত চিত্ৰ অংকন কৰিছিলে, সেইটো মনত ৰাখিব। নেক্সট আপোনালোকৰ চাওক, ৰুদ্ৰসিংহৰ পৃষ্ঠপোষকত ৰামনাৰায়ণ চক্ৰৱৰ্তীয়ে অসমীয়া ভাষালৈ গীত গোবিন্দ, ব্ৰহ্মবৈৱৰ্ত পুৰাণ, শকুন্তলা কাব্য অনুবাদ কৰাৰ উপৰি শংখচুৰ বধ কাব্য ৰচনা কৰে। এইটো এটা খুব ইম্পৰ্টেণ্ট যে শংখচুৰ বধ কাব্য কোনে ৰচনা কৰে, সেই তেনেকুৱা ধৰণৰ কুৱেশ্যনো আহি থাকে যে শংখচুৰ বধ কাব্য কোনে ৰচনা কৰে, যে শংখচুৰ বধ কাব্য ৰচনা কৰিছিলে ৰামনাৰায়ণ চক্ৰৱৰ্তীয়ে। থাকিব মনত বন্ধু বান্ধৱীসকল। নেক্সট আকৌ চাওক আপোনালোকে, সুকবি নাৰায়ণদেৱে অসমীয়া পদ্মপুৰাণ আৰু বলদেৱ ফুৰ্যহৰী দৈৱজ্ঞই দৰং ৰাজবংশাৱলী ৰচনা কৰিছিল। দৰং ৰাজবংশ বুলি কোনে ৰচনা কৰিছিল, বলদেৱ ফুৰ্যহৰী দৈৱজ্ঞই। আৰু ৰাম সৰস্বতীয়ে মহাভাৰত, পুৰুষোত্তম বিদ্যাপাঘীয়ে সংস্কৃত ভাষাত ৰত্নমালা ব্যাকৰণ লিখে, আৰু অনন্ত কন্দলীয়ে ভাগৱত অসমীয়া ভাষালৈ কি কৰে, অনুবাদ কৰে। আৰু ভট্টদেৱেই আছিল ভাৰতৰ প্ৰথম গদ্য সাহিত্য ৰচক। তো এখেতৰ সম্পূৰ্ণ নাম হ'ল বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য, আৰু তেওঁ কথা ভাগৱত আৰু কথাগীতাও ৰচনা কৰিছিলে, মনত ৰাখি থাকিব বন্ধু বান্ধৱীসকল। নেক্সট চাওক বন্ধু বান্ধৱীসকল, ইয়াতে যিটো বাণিজ্যবাদ আৰু ভাৰতলৈ ইউৰোপীয়সকলৰ আগমনৰ ফালৰ পৰা কি কুৱেশ্যনছ আছে, কেনেকুৱা ধৰণৰ কুৱেশ্যনছ হ'ব,
ভাস্কর দা তামৰ এজন পৰ্তুগীজ নাৱিক আছিল সেইজনে 1498 খ্ৰীষ্টাব্দত ভাৰতলৈ জলপথ আৱিষ্কাৰ কৰি অহা আৰু তেওঁ কালিপট বন্দৰত উপস্থিত হয় তো প্ৰথম ভাস্কর দা কিমান খ্ৰীষ্টাব্দত ভাৰতত উপস্থিত হৈছিল 1498 খ্ৰীষ্টাব্দত আৰু ক'ত আছিল বন্দৰটো কালিকট বন্দৰ ইয়াৰ পৰা কোৱেশ্যন অহা দেখা যায় কলম্বাছে 1492 খ্ৰীষ্টাব্দত আমেৰিকা আৱিষ্কাৰ কৰিছিল 1609 খ্ৰীষ্টাব্দত ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে মোগল সম্ৰাট জাহাংগীৰৰ দৰবাৰলৈ উইলিয়াম হকিনছক চুৰাটত এটি ফেক্টৰী স্থাপনৰ বাবে অনুমতি ল'বলৈ পঠিয়ায় ইয়াৰ পৰা কোৱেশ্যন হ'ব পাৰে যে কোনজন ইংৰাজ বিষয়া আছিল প্ৰথম যিয়ে মোগল সম্ৰাট জাহাংগীৰৰ দৰবাৰলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছিলে তেখেত হ'ল উইলিয়াম হকিনছ 1619 খ্ৰীষ্টাব্দত চুৰাটত বাণিজ্য গুঠি এটা খুলিবলৈ মোগল সম্ৰাটৰ পৰা অনুমতি লাভ কৰে তো তাৰপিছত হ'ব 1715 খ্ৰীষ্টাব্দত মোগল সম্ৰাট ফাৰুখ শ্বিয়াৰে বিনা শুল্কই মানে উইদাউট এনি টেক্স গোটেই দেশতে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক ব্যৱহাৰ কৰিবলৈ অনুমতি দিছিল নেক্সট ভাৰতত ইংৰাজৰ প্ৰতিষ্ঠা আৰু সম্প্ৰসাৰণৰ দৃঢ়ীকৰণৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যনছ হ'ব চাওক আপোনালোকে যে প্ৰথম পলাচী যুদ্ধ কিমান খ্ৰীষ্টাব্দ আছিলে 1757 খ্ৰীষ্টাব্দত নবাব কোন কোন হৈছিলে চিৰাজুদ্দৌলা ভাৰ্চেছ ব্ৰিটিছৰ লগত হৈছিলে 1753 খ্ৰীষ্টাব্দত আহিছে ৰেগুলেটিং এক্ট 1784 খ্ৰীষ্টাব্দত আহিছে পিচ ভাৰত আইন লৰ্ড কৰ্নৱালিছে চিৰস্থায়ী বন্দোবস্ত কৰিছিলে আৰু লৰ্ড ডেলহাউচিয়ে চট্টবিলোপ নীতি আনিছিলে তো চট্টবিলোপ নীতি কোনে প্ৰৱৰ্তন কৰিছিলে লৰ্ড ডেলহাউচিয়ে নেক্সট ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসনকালত ভাৰতত হোৱা সংস্কাৰসমূহ ইয়াৰ বিষয়ে চাওক আপোনালোকে যিটো প্ৰথম ডাক টিকটৰ প্ৰচলন যিটো হৈছিলে সেইটো হৈছিলে কিমান খ্ৰীষ্টাব্দত 1854 খ্ৰীষ্টাব্দত লৰ্ড ডেলহাউচিৰ দিনত ডাক টিকটৰ প্ৰচলন ভাৰতত নেক্সট মাটিৰ পট্টা দিয়া আৰম্ভ হৈছিলে লৰ্ড হেষ্টিংছৰ দিনৰ পৰা 1826 খ্ৰীষ্টাব্দৰ পৰা বৰ্তমানো যিটো চলি আছে মাটিৰ পট্টাৰ 1792 খ্ৰীষ্টাব্দত চাওক জনাথন ডানকান নামৰ এজন ইংৰাজ বিষয়ী আছে বাৰাণসীত সংস্কৃত কলেজ এখন স্থাপন কৰিছিলে লৰ্ড উইলিয়াম বেণ্টিংকৰ দিনত শিক্ষাৰ মাধ্যম ইংৰাজী হোৱাটো বাধ্যতামূলক কৰা হৈছিলে নেক্সট বংগদেশৰ ৰাজা ৰামমোহন ৰায়ৰ সহযোগত উইলিয়াম বেণ্টিকে 1829 খ্ৰীষ্টাব্দত 17 নম্বৰ বিধান জাৰি কৰি সতীদাহ প্ৰথা সম্পূৰ্ণকৈ নিৰ্মূল কৰিছিলে তো এইটো এটা খুব ইম্পৰ্টেণ্ট হয় সতীদাহ প্ৰথা কোনে কিমান খ্ৰীষ্টাব্দত কাৰ সহযোগত নিৰ্মূল কৰিছিলে গোটেইখিনি কুৱেশ্যনছ এনচাৰ লৰ্ড উইলিয়াম বেণ্টিংকে 1829 খ্ৰীষ্টাব্দত আৰু ৰাজা ৰামমোহন ৰায়ৰ সহযোগত নেক্সট ৰাজা ৰামমোহন ৰায়ে আৰু এটা কাম কৰিছিলে তেখেতে কি যে 1830 খ্ৰীষ্টাব্দত ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কৰিছিলে গোবিন্দ ৰাণাদেৱ 1837 খ্ৰীষ্টাব্দত প্ৰাৰ্থনা সমাজ প্ৰতিষ্ঠা কৰিছিলে 1875 খ্ৰীষ্টাব্দত পঞ্জাৱত স্বামী দয়ানন্দ সৰস্বতীয়ে আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিলে আৰু দয়ানন্দ সৰস্বতীৰ প্ৰকৃত নাম আছিলে শংকৰ আৰু তেখেতে লিখা গ্ৰন্থখনৰ নাম আছিলে সত্যৰথ প্ৰকাশ কি আছিলে সত্যৰথ প্ৰকাশ 1897 খ্ৰীষ্টাব্দত স্বামী বিবেকানন্দই কি কৰিছিলে ৰামকৃষ্ণ মিছন নামৰ সংগঠন প্ৰতিষ্ঠা কৰিছিলে বিবেকানন্দই নেক্সট 1877 চনত ছাৰ চৈয়দ আহমদ খানে এংলো অৰিয়েণ্টেল কলেজ প্ৰতিষ্ঠা কৰিছিলে এংলো অৰিয়েণ্টেল কলেজ কোনে প্ৰতিষ্ঠা কৰিছিলে ছাৰ চৈয়দ আহমদ খানে 1877 চনত আৰু ৰাজকুণ্ডৰ দেৱী এইটো নাম মনত ৰাখিব ৰাজকুণ্ডৰ দেৱী যিয়ে প্ৰথম ভাৰতীয় মহিলাৰ আত্মজীৱনীমূলক গ্ৰন্থ লিখিছিলে আমাৰ জীৱন তেখেতে বঙলা ভাষাতে লিখিছিলে এইটো ৰাজকুণ্ডৰী দেৱীয়ে নেক্সট সাম্ৰাজ্যবাদ আৰু অসম এইটো চাওক সাম্ৰাজ্যবাদ আৰু অসমৰ ক্ষেত্ৰত মানৰ আক্ৰমণৰ বিষয়ে ইয়াতে উল্লেখ আছে যে মানে 1870ৰ প্ৰথম আক্ৰমণ 1900ৰ দ্বিতীয় আক্ৰমণ আৰু 21ৰ তৃতীয় আক্ৰমণ প্ৰত্যেক দুবছৰৰ মূৰে মূৰে তিনিবাৰ আক্ৰমণ কৰিছিল 1700, 1919 আৰু 21 আৰু তাৰপিছত ডেভিড স্কটৰ পৰামৰ্শমতে 1824 খ্ৰীষ্টাব্দত তেতিয়া তৎকালীন গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড আৰ্মহাষ্ট আৰু তেখেতে ব্ৰহ্মদেৱৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিলে আৰু বিখ্যাত ইয়াণ্ডাবৰ সন্ধি আছিলে মষ্ট ইম্পৰ্টেণ্ট 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে নেক্সট 1857 চনৰ বিদ্ৰোহৰ বিষয়ে দিয়া আছে তো 1857 চনৰ বিদ্ৰোহটো আমি যদি ভাৰতৰ ক্ষেত্ৰত চাবলৈ যাওঁ তেনেহ'লে মংগল পাণ্ডেৰ নামেই ল'ব লাগিব আৰু এইটো 1857 চনৰ বিদ্ৰোহত অসমৰ নায়ক কোন আছিলে মণিৰাম দত্ত বৰভাণ্ডাৰ বৰুৱা দেৱান চমুকৈ মণিৰাম দেৱান আৰু তেখেত প্ৰথম অসমীয়া তথা ভাৰতীয় সাহিত্যিক আছিলে মণিৰাম দেৱান নেক্সট আপোনাৰ চাওক মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিলে সেইটো উল্লেখ আছে এতিয়া মণিৰাম দেৱান আৰু পিয়লী বৰাক 1858 চনৰ 26 ফেব্ৰুৱাৰীত যোৰহাটত ফাঁচি দিয়া হয় অসমৰ প্ৰথমটো কৃষক বিদ্ৰোহ হৈছিলে 1861 চনত খুব ইম্পৰ্টেণ্ট 1861 খ্ৰীষ্টাব্দত ফুলগুৰিৰ ধেবা বুলিও জনা যায় বা প্ৰথম কৃষক বিদ্ৰোহ বা ফুলগুৰিৰ ধেবা কেতিয়া হৈছিল সেনেকুৱা কুৱেশ্যনছ হ'ব গতিকে 1861 1894 জানুৱাৰী মাহত ৰঙীয়া নলবাৰী বৰমাটো খাজানা বৃদ্ধিৰ প্ৰতিবাদত কৃষকে বিদ্ৰোহ কৰিছিলে সৰুক্ষেত্ৰী মৌজাৰ লাচিমা লাচিমাৰ বিষয়ে এটা আহিছিলে চাব ইন্সপেক্টৰ আহিছিলে চাগে এইবাৰ যোৱাবাৰ
বজালীৰ গোবিন্দপুৰ আৰু 1894 চনৰ জানুৱাৰীত মঙলদৈ মহকুমাৰ পথৰুঘাটত কৃষক বিদ্ৰোহ সংঘটিত হৈছিল। গতিকে পথৰুঘাটৰ কৃষক বিদ্ৰোহ 1894 হৈছিলে আৰু ফুলগুৰিত হ'ব 1861 হৈছিলে, মনত ৰাখিব আপোনালোকে। তো ইয়াৰে ভিডিঅ'টোত এইখিনিয়ে। গতিকে ইয়াৰে যিটো কুৱেশ্যন মই প্ৰথমতে দেখুৱাইছোঁ, মই আৰু এবাৰ আপোনালোকক ইয়াৰে ওপৰত হ'ব পৰা কুৱেশ্যনসমূহ দেখুৱাই দিছোঁ, চাওক আপোনালোকে। তো ইয়াৰ ওপৰত হ'ব পৰা কুৱেশ্যনসমূহ হ'ল এই এনেকুৱা যে উত্তৰ ভাৰতত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক কোন আছিল? গতিকে আমি জানো ৰামানন্দ, তলত দিয়া আছে। ইয়াৰে আপোনালোকক মই উত্তৰটো নিদিওঁ, উত্তৰটো নকওঁ, আপোনালোকে এই কুৱেশ্যনসমূহ চাব আৰু উত্তৰটো যদি ভিডিঅ'টো ভালদৰে চালে তেনেহ'লে উত্তৰবিলাক কৰিবলৈ নিশ্চয় সক্ষম হ'ব। আপোনালোকে চাওক ৰামচৰিত মানস কোনে ৰচনা কৰিছিল, শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কিমান খ্ৰীষ্টাব্দত হৈছিল, টুগ্ৰীল খাই কাৰ্যচত্ৰকলত আৰু কিমান খ্ৰীষ্টাব্দত কামৰূপ আক্ৰমণ কৰে, ইংৰাজসকলে কিমান খ্ৰীষ্টাব্দত কছাৰী ৰাজ্য নিজৰ ৰাজ্যৰ লগত চামিল কৰে, বৈদ্যগড় কোনে নিৰ্মাণ কৰিছিলে, অসমীয়া ভাষাত ৰামায়ণ কোনে ৰচনা কৰিছিল, হস্তবিদ্যান পুথি কোনে ৰচনা কৰিছিল, শংখস্বৰূপত গীত গোবিন্দ কাৰ পৃষ্ঠপোষকত কোনে ৰচনা কৰিছিল, দৰং ৰাজবংশাৱলী কোনে ৰচনা কৰিছিল, মহাভাৰতৰ ভাগৱত অসমীয়া ভাষালৈ কোনে কোনে অনুবাদ কৰে, প্ৰথম গদ্য সাহিত্যৰ জনক কোন, ভাস্কৰ দা গামা ভাৰতলৈ কিমান খ্ৰীষ্টাব্দত আৰু কোনটো বন্দৰত উপস্থিত হয়, মোগল সম্ৰাট জাহাংগীৰৰ দৰবাৰলৈ পোনপ্ৰথমবাৰৰ বাবে কোনজন ইংৰাজ উপস্থিত হৈছিল, পলাচী যুদ্ধ কিমান খ্ৰীষ্টাব্দত হৈছিল, ৰেগুলেটিং এক্ট কিমান খ্ৰীষ্টাব্দত হৈছিল, চট্টবিলোপ নীতি কোনে প্ৰৱৰ্তন কৰিছিল, ভাৰতত প্ৰথম ডাক টিকটৰ প্ৰচলন কেতিয়াৰ পৰা আৰম্ভ হৈছিল, সতীদাহ প্ৰথা কিমান খ্ৰীষ্টাব্দত আৰু কোনে নিৰ্মূল কৰিছিল, ব্ৰাহ্ম সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল, প্ৰাৰ্থনা সমাজ আৰু আৰ্য সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল, ৰামকৃষ্ণ মিছন কোনে প্ৰতিষ্ঠা কৰিছিল, মানসকলে অসম পোনপ্ৰথমে কিমান খ্ৰীষ্টাব্দত অসম আক্ৰমণ কৰে, তো এণ্ডাবু সন্ধি কিমান খ্ৰীষ্টাব্দত হৈছিল, প্ৰথম অসমীয়া তথা ভাৰতীয় সাহিত্য কোন আছিল, ফুলগুৰি ধাবা কিমান খ্ৰীষ্টাব্দত হৈছিল। গতিকে ইয়াৰে উত্তৰমালাসমূহ ইয়াতে এনেকৈ দিয়া আছে, গতিকে ডেছক্ৰিপশ্যনতো মই ইয়াৰে PDFটো দি দিম, লিংকটো আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। আৰু যদিহে আছে ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টোক লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাৰিব। ধন্যবাদ, জয় অসম।